সেইদিনা আছিল দেওবাৰ। কছাৰী দোকানৰ পৰা এখোটা কেঁচা তেজ বাটটোৰে বাগৰি দাঁতিৰ নলাটোত পৰিছিল। অহা যোৱা কৰি থকা উত্ৰাৱল মানুহবোৰে দেখা নাছিল তেজৰ সোঁতাটো। নেজ পেলাই ভতুৱা কুকুৰে হালে কেঁচা তেজবোৰ চেলেকি আছিল। এই উত্ৰাৱল মানুহবোৰৰ মুখবোৰ আছিল লাও খোলা এটাৰ দৰে। ঘনচিৰিকা দুটাই জিৰণি লৈ থকা ফোনৰ তাঁৰ এডালেৰে অহা যোৱা কৰি আছিল শৱগাৰৰ পৰা উঠি অহা মানুহটোৰ চিঞৰ। সেইদিনা আছিল দেওবাৰ। সুমথিৰাৰে বজাৰখন ভৰি পৰিছিল। শেষ হোৱাৰ আগতে আৰম্ভ হৈছিল আৰু এটা দেওবাৰ। Thank you.